অধিক দেখা যায় বর্ণনাত্মক গীতপদৰ জৰিয়তে ইয়াৰ কাহিনী ভাগ আগবাঢ়ে মূল গাঁৱনীয়াৰ হাতত এডাল চোঁৱৰ থাকে চোঁৱৰডাল জোকাৰি মূলে গীতপদ লগাই দিয়ে আৰু পালিসকলে তাক দোহাৰে গীতপদবোৰ লগাই দিওঁতে মূলে হাতৰ ভংগী দিয়ে আৰু পদচালনা কৰে ইয়াত সংলাপৰ ব্যৱহাৰ কম কিন্তু অংগী ভংগীৰ প্ৰাধান্য দেখা যায় কাহিনী ভাগৰ মাজে মাজে হেমেলিয়া সংলাপ আৰু দৃশ্যাৱলী যোগ কৰা হয় এনে সংলাপ আৰু দৃশ্যাৱলীৰ মূল কাহিনীৰ লগত সম্পৰ্ক নাথাকে হেমেলিয়া দৃশ্যাৱলী প্ৰদৰ্শনৰ বাবে কেতুৱা নামৰ এটা চৰিত্ৰ থাকে ভাৰী গানত কেতুৱা নামৰ চৰিত্ৰৰ সংযোজন লক্ষ্য কৰিবলৈ মুখাৰ ব্যৱহাৰ এইবিধ লোকনাট্যৰ উল্লেখযোগ্য বৈশিষ্ট্য ৰাৱণ হনুমান জাম্বুমান আদি চৰিত্ৰৰ বাবে মুখাৰ ব্যৱহাৰ অপৰিহাৰ্য ভাৰী গানৰ ৰাম লক্ষ্মণ চৰিত্ৰই মুখা পৰিধান নকৰে বিভিন্ন চৰিত্ৰৰ মুখাৰ ভিতৰত ৰাৱণৰ মুখা ভাৰী গানৰ আকৰ্ষণীয় সম্পদ ৰাৱণৰ চৰিত্ৰৰ কাৰণে বিভিন্ন আকৃতি আৰু ৰূপত মুখা ব্যৱহাৰ কৰা হয় ভাৰী গানত কেৱল চৰিত্ৰৰ বাহ্যিক প্ৰকাশনৰ কাৰণেই মুখাৰ ব্যৱহাৰ কৰা নহয় বহু সময়ত প্ৰতীকী অৰ্থতো মুখাৰ ব্যৱহাৰ কৰা দেখা যায় Oh, my God.